নমস্কাৰ দৰ্শকসকল, এইকেইদিন বিভিন্ন গৰম খবৰে অসম উত্তাল কৰি ৰাখিছে। তাৰ মাজেৰে এটা খবৰ হৈছে স্মাৰ্ট মিটাৰ প্ৰসংগ। স্মাৰ্ট মিটাৰক লৈ বিভিন্ন আন্দোলন হৈছে, প্ৰতিবাদ হৈছে, ধৰ্ণা হৈছে, কিন্তু চৰকাৰ যেন আকুৰ গছ। শেহতীয়াভাৱে চৰকাৰে তিনিটা হেল্পলাইন নম্বৰ মুকলি কৰিছে। তাৰে এটা নম্বৰত মই ফোন কৰিছিলোঁ মোৰ অভিযোগ লৈ, আৰু অভিযোগ কৰোঁতে তেওঁলোকৰ পৰা কি উত্তৰ পালোঁ প্ৰথমতে আহক কল ৰেকৰ্ডিংটো প্ৰথমতে আমি শুনি লওঁ। লিখিব 07 8 0 7 8 4 0 6 1 8 1 0 6 1 8। হয়, আপোনাৰ যিখন ছেপ্টেম্বৰ মাহত বিল পাইছিলে এইটো কথা কৈ আছে ন? হয় হয়, তাৰ আগৰ ৰেকৰ্ডটো চাই দিয়কচোন। আগষ্টৰ 1693 টকা আহিছিলে। হয়, ইমানটো বিল আহিব নালাগে, আমাৰ কোনো দিনে ৰেকৰ্ডে নাই। আপোনাৰ ছেপ্টেম্বৰত যিখন বিল আহিছিলে 170, সেইখন আপোনাৰ 1108 ৰুপিছৰ আহিছিলে। হয়, ছেপ্টেম্বৰৰ সেইটো। হয়, যোৱা বছৰতো আপোনাৰ সেম ইনিটে আহিছিলে। কিমান আহিছিলে যোৱা বছৰ? যোৱা বছৰ আপোনাৰ আহিছিলে 172। এই হেৰি ছেপ্টেম্বৰত, হয় হয়, ছেপ্টেম্বৰৰ পৰা অক্টোবৰ মাহত যিখন আপোনালোকে বিল পাইছিলে সেইখনত আহিছিলে। তাৰমানে আপুনি ক'ব খুজিছে ছেম আহিছে ন? আপোনাৰ এইটো মাহত যিটো আহিছে 170, হয়, 170 ইউনিট, এইটো আপোনাৰ যোৱা বছৰৰ যিখন অক্টোবৰৰ বিল আছিলে, আপোনালোকে 14 তাৰিখে ৰিচিভ কৰিছিলে, হয়, তাত আপোনাৰ আহিছিলে 172। হয়, এই দুটা মাহত আপোনাৰ ছেম আছে। আৰু যোৱা মাহত আৰু আগষ্টৰটো চাওকচোন, আগষ্টত বেছিকে আহিছে। আগষ্টত আপোনাৰ 244 ইউনিট আহিছে, তাত আপোনাৰ বিল আহিছিলে 1693। হয়, যোৱা মাহত, যোৱা বছৰ কিমান আহিছিলে আগষ্টত? আপোনাৰ আগষ্ট মাহত আহিছিলে, আগষ্ট মাহত যিখন আপোনালোকে বিল ৰিচিভ কৰিছিলে সেইখনত আহিছিলে 88 ইউনিট, যত আপোনাৰ 540 ৰুপিছ আহিছিলে মাত্ৰ। কিন্তু এইবাৰটো, এইবাৰ আগষ্টততো 1693 টকা আহি গ'ল। আপোনাৰ মিটাৰটো আগতে কিবা ডিফেক্টিভ আছিলে নেকি? সেই বিষয়ে মই জ্ঞাত নহয় বাৰু, কিন্তু হেৰি চলিছিলে কিবা কিবি, মানে সেই টাইলছ লগোৱা গৈছিলে, তাত মেচিন চলিছিলে, সেইকাৰণে হ'ব পাৰে নেকি? হয়, আপোনাৰ আগষ্ট মাহত কাম কৰিছিলে নেকি আপুনি? হয়, একচুৱেলি আপোনাৰ যিটো এভাৰেজ ইউনিট আছে যোৱা বছৰৰ লগত এইটো বছৰৰ আপোনাৰ অকণমান ডিফাৰেঞ্চ আছে, কিন্তু ইমান বেছিও ডিফাৰেঞ্চ নাই। কেৱল আপোনাৰ আগষ্ট মাহত বেছিকৈ বাঢ়িছে, মানে 100 ইউনিটমান আগষ্ট মাহত বেছিকৈ আহিছে। 100 ইউনিট নহয়, একচুৱেলি 244 আহিছিলে, তো আপোনাৰ আগষ্ট মাহত বেছিকৈ আহিছিলে। যদি কিমান আহিছে আগতকৈ এইবাৰ কিমান বেছি হেৰি ইউনিট খৰচ হৈছে আগষ্ট মাহত? আগষ্ট মাহত, হয়, আগষ্ট মাহত আপোনাৰ 244 ইউনিট আহিছিলে। এনে আপোনাৰ হায়েষ্ট আপোনাৰ যিটো দেখাই আছে ইউনিট, আপোনাৰ 172 দেখাই আছে। হয়, 172ৰ ওপৰত আপোনাৰ যোৱা নাই, মানে অহা যোৱা বছৰ আৰু এইটো বছৰত লগ হয়, কিন্তু আপোনাৰ অকল আগষ্ট মাহতে গৈছে। যদি আপুনি কাম কৰিছিলে ঘৰত, তাৰ কাৰণেও হ'ব পাৰে। মেচিন লগালেতো অকণমান বিলটো আহে ন? ঠিক আছে, এই মাহত কৰক, এইটো মাহত আপুনি চাই দিয়ক, যদি এইটো মাহতো আপোনাৰ বিলটো বেছিকে আহে তেতিয়া আপুনি কমপ্লেইন এটা কৰি দিব। ঠিক আছে বাৰু, ঠিক আছে, এই নম্বৰতে কমপ্লেইন কৰিব পাৰিম ন? হয় হয়, ইয়াতে কমপ্লেইন কৰাব পাৰিব। থেংক ইউ, থেংক ইউ ইনফৰমেশ্যনৰ কাৰণে। দৰ্শকসকল, যদিহে যোৱা বছৰৰ সৈতে এই বছৰৰ তুলনামূলক মিল আছে বিলৰ মাজত, তেনেহ'লে আমাৰ ক'বলগীয়া একো নাই। তদুপৰি আগষ্ট মাহটোত যথেষ্ট বিল বাঢ়িছিলে, আমাৰ 1693 হৈছিলে, যিটো ডবল আগৰ তুলনাত। কোনো কালে আমি 1693 ভৰি পোৱা নাই। কিন্তু এইটো ক'ব লাগিব যে সেই মাহতে আমাৰ টাইলছৰ কাম চলিছিলে, গতিকে সেইকাৰণেও বাঢ়িব পাৰে। আপোনালোকে গম পাইছে মই তাত উল্লেখ কৰিছোঁ। যি কি নহওক, আপোনালোকেও এনেধৰণে ফোন কৰি আপোনালোকৰ অভিযোগবোৰ দি লওক, তেতিয়া আপোনালোকে ক্লিয়াৰ হ'ব পাৰিব। মই ক্লিয়াৰ, আমাৰ বিল সম্পৰ্কে মই ক্লিয়াৰ হ'লোঁ, বেলেগ একো নহ'লেও মই ক'লোৱে টাইলছ কটা মেচিন চলিছিলে, তদুপৰি খুব গৰম, ফেন পাংখা এইবিলাক চলি আছিলে, আৰু যোৱা বছৰৰ বিলৰ সৈতে কম্পেয়াৰ কৰি তেওঁলোকে যিখিনি কথা ক'লে, যদি সেয়া সঁচা হয় তেনেহ'লে মোৰ ক'বলগীয়া একো নাই। আকৌ কৈছোঁ, আপোনালোকেও প্ৰুফ কৰি চাওক, মই নম্বৰকেইটা স্ক্ৰীনত দি দিছোঁ, আপোনালোকে এতিয়াই ফোন কৰি জানি লওক। আজিলৈ এৰিছোঁ, ধন্যবাদ।